primer putti kora pisoto ebar eta layer paint hoar pisoto paint phati goise. Hello and welcome to Custom India. Aji akko ahilo apnalokor osor eta notun video loi ekhon notun gari loi hope apnalok sob bhale ase aru ajir juntu project hoy hekhon ekhon Eon hoy Eon khon customer or first gari teo amar jot ahise gari khon loi pele aru teo ekhon gari rakhibo gari khonor ki kaam hoise ami details ot apnalokok dekhaisu aru video to jodi apnaloke last leke sai tetia gom pabo je customer kiman happy hoise teo nije koise je kaam to sai pele bahut happy hoise aru amiu amar best disu aru gari khonor last leke sai thiko bahut eta dhuniya look saise aru gutei khini kaam ami bhalke dekhaisu sai thiko video পুটি কাম হৈ গল স্যান্ডিং হৈ গল ইয়াৰ পিছত আপোনাৰ প্ৰাইমাৰ কাম আছে বাকি প্ৰাইমাৰ পাছতে আপোনাৰ হিট চেম্বাৰত সোমাব চাই থাকক ভিডিওটো লাষ্টলৈকে তো গাড়ীখন যেহেতু বহুত পুৰণা আৰু বহুত বেলেগ জায়গাত পেইন্ট হৈছিলে আৰু বহুত বেয়া পেইন্ট হৈছিলে তাৰ কাৰণে এতিয়া এবাৰ প্ৰাইমাৰ পুটি কৰা পিছতো এবাৰ এটা লেয়াৰ পেইন্ট হোৱাৰ পিছতো পেইন্ট ফাটি গৈছে এতিয়া কি আপোনাৰ হেৰিয়াত আছে ষ্টেজত আছে এটো চাওয়া হওক যেটো আপোনালোকে চাইছে এটা লেয়াৰৰ অলৰেডি পেইন্ট হৈ গৈছে কিন্তু এইবিলাক জায়গাত পেইন্টটো ফাটি গৈছে তো আমি আকৌ এতিয়া পেইন্টত ভৰাইছো আৰু এতিয়া চাও লেটস সি আৰু এটা কোট কৰাৰ পিছত কেনেকুৱা আহে ৰিজাল্ট গাড়ীখনৰ পেইন্ট হৈ গল ফাইনালি আজি শোৰুম সোমাইছে এতিয়া আফটাৰ পেইন্ট যেবিলাক কাম আছে আপোনাৰ মই দেখাইছো আহ পলিশ হ'ব এতিয়া গাড়ীখনৰ দেখিছে পেইন্টৰ পাছৰ যোনটো লুক আহে আপোনাৰ যোনটো ফাইনেল টাচ আহে হেতু আপোনাৰ পলিশৰ পিছত কমপ্লিট হয় বিকজ পেইন্টৰ পাছত বহুতখিনি কাম থাকে যেনেকৈ মই আপোনাক দেখাইছো পলিশত আপোনাৰ এই বস্তুবিলাক আপোনাৰ মিলি যাব যদি ভালকে চাই পলিশত এই বস্তুবিলাক যোনটো এতিয়া ডাল দেখি আছে অলপমান পলিশত এইবিলাক ধুনিয়াকে এটা শাইন আহি যাব আৰু বহুত কাম আছে আজি এখনৰ ডেলিভাৰী আছে আৰু গ্লাसेसৰ পুৰা কাম আছে তো এইবিলাক সাফা টাফা কৰি পলিশ কৰি যোনটো এটা ফাইনেল লুক হ'ব এটা আপোনালোকক দেখাই আছে
আৰু গাড়ীখনৰ যিহেতু দেখিছে গাড়ীখন পুৰণা হয় আৰু পুৰণা যদিও কাষ্টমাৰৰ এটা সেন্টিমেন্ট আছে এখন গাড়ীৰ লগত ফাৰ্স্ট কাৰ আছিলে তেওঁ সেইকাৰণে গাড়ীখন ৰাখিব আৰু সেইকাৰণে ফুল বডি ধুনীয়াকৈ আকৌ এবাৰ পেইণ্ট হৈছে আৰু তেওঁ কৈছে যে এখন গাড়ী ৰাখি দিম তো সেইটো কাৰণে আমি বেষ্ট যিমান পাৰোঁ দিবলৈ ট্ৰাই কৰি তেওঁ অলপ পিছত আহিব আপোনালোকক লগ কৰাই দিম আৰু তেওঁ কেনেকুৱা পালে তেওঁৰ মুখৰ পৰাই আমি জানিম ফাইনালি গাড়ীখন ৰেডি হৈ গ'ল আৰু আপোনালোকে চাব পাৰে মোৰ পাছফালে আফটাৰ যোনটো লুক বহুত ধুনীয়া আহিছে আৰু যোনটো শ্বাইন আহিছে ভাল আহিছে আৰু পেইণ্ট কোৱালিটিটো বহুত ভাল দিছোঁ আমি 2K এছিয়ান পেইণ্ট হয় আৰু এটা বস্তু মই আপোনালোকক কওঁ যে 2018ৰ হয় গাড়ীখন আৰু ফুল বডি পেইণ্টৰ পাছত এটা নতুন লুক আহি গৈছে যোনখন বিৰাট ভাল লাগিছে আৰু মই কৈছোঁ আপোনালোকৰ আগতে যে কাষ্টমাৰৰ বহুত সেন্টিমেন্ট আছে ইমোশনস আছে এখন গাড়ীৰ লগত তো তেওঁ কামটো ভাল পাইছে আৰু তেওঁ আছে আমাৰ লগত তেওঁ আমাক ক'ব এতিয়া কেনেকুৱা লাগিছে সাকিব ফাৰ্স্ট অফ অল টু ওয়েলকাম টু কাস্কোৱাড ইণ্ডিয়া আৰু আমাৰ সাৰ্ভিসটো আমাক চুজ কৰাৰ কাৰণে থ্যাংক ইউ সো মাচ এতিয়া কওক গাড়ীখনৰ কামটো কেনেকুৱা লাগিছে ধুনীয়া বহুত ধুনীয়া এক্সেলেন্ট আৰু কি ক'ব কাস্কোৱাডৰ বিষয়ে ইমান দিন আমাৰ লগত এটা ৰিলেশ্যন হৈছে যে মানুহ আহিব লাগে নে কাস্কোৱাডত নিশ্চয় আহিব লাগে ইয়াৰে কাম সবতকে বেষ্ট হয় আর কি মানে Thank you so much. যোনটো মানে কি আপোনালোকৰ আগত মানে চাই আছো হয় হয় যোনটো গাড়ীৰ মানে লুকস আহিছে আগতকে বেছি বেটাৰ আহিছে মানে নিউ কিনাৰকে যেনেকে আহিছে হয় তাতকে বেছি বেটাৰ আপোনাৰ 2018ৰ হয় গাড়ীখন 2018 তো গাড়ীখন আপুনি ৰাখিব আপোনাৰ ৰাখিম, লগত ৰাখিম। তো গাড়ীখন তেওঁ ৰাখিব হয় মেমোৰিয়েল গাড়ী হয় নিজে হয়, হয়, বহুত ফাৰ্স্ট টাইমৰ গাড়ী ওকে First ফাৰ্স্ট to- গাড়ী first এখন car, আপোনাৰ হয় তো সেইকাৰণে মানে কি ইয়াৰ প্ৰতি অলপ মৰমটো বেছি গম পাইছোঁ থাকিব তো ফাৰ্স্ট কাৰখনৰ সদায় এটা ইমোশন থাকে সদায় ফেভৰেট হয় সদায় এটা সেন্টিমেন্ট তাৰ লগত কানেক্ট হৈ থাকে তো তেওঁৰো এখন ফাৰ্স্ট কাৰ আৰু কামটো বিৰাট ভাল পাইছে থ্যাংক ইউ সো মাচ CSI আৰু কিবা যদি প্ৰব্লেম হয় CSI আহিব ঠিক আছে থ্যাংক ইউ সো মাচ